ৰাধে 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 আহি গ'লো মই সতি সাবৃত আজি মুখা খুলিবলৈ সতিশ সাৱিত আজি মুখা খুলিবলৈ মই আহি গ'লো কাৰ গম পাইছে নে নাই জোনমণি মহন্ত আৰু আহক তেনেহ'লে ভিডিঅ'টোৰ মাজলৈ যাওঁ নমস্কাৰ মোৰ প্ৰিয় বন্ধু বান্ধৱীসকল বিশেষ এটা কথাৰ কাৰণে আজি আপোনালোকৰ ওচৰলৈ আহিছোঁ কথাটো হৈছে এগৰাকী সতি সাবিত্ৰীৰ মুখা খুলিবলৈ মই আহিছোঁ আৰু বহুতে এতিয়া ভুক ভোককৈ ক'বলৈ আহিব যে ব্যক্তিগত কথাত কিয় মাত দিয়ক ব্যক্তিগত কথা যেতিয়া ছ'চিয়েল মেডিয়াত প্ৰকাশ কৰে বা দি দিয়ে এতিয়া কিবা এটা সমাধা উলিয়াবলৈ মানে আমাৰ কিছুৱে কি কৰে ছ'চিয়েল মেডিয়াখন আমাৰ আদালতলৈ পৰিণত হৈছে দেই আদালতলৈ পৰিণত হৈছে গতিকে বহুতো কথা ছ'চিয়েল মেডিয়াত দি দিয়ে মানে এটা কাৰণে দিবলৈ বাধ্য হয় মানে পুলিচ প্ৰশাসনেও একো কৰিব পৰা নাইকিয়া এতিয়া পুলিচ প্ৰশাসনক দিছে পুলিচ প্ৰশাসনে কি কৰিব পাৰিছে কি কৰিব নোৱাৰিছে সেইটো আমি গম পোৱা নাই কিন্তু আজিকালি ইমানেই কৈ আছোঁ যে পৰকীয়া প্ৰেমৰ ওপৰত এখন আইন উলিয়াব লাগে আইন উলিয়াব লাগে আৰু এই যিগৰাকী ভুক্তভোগী মহিলা যিহেতুকে আমি এইখিনি কথাত মাত মাতি আছোঁ আগৰ পৰা আৰু আপোনালোকে জানে মোৰ ভণ্টী কংকনা বৰা আৰু তাইয়ো বহুতখিনি মানে এইখিনিৰ ওপৰত মাত মাতে সঁচা কথাটোৰ ওপৰত মাত মাতে কাৰণ আমি কাৰো চকুত চকু পানী হোৱাটো আমি নিবিচাৰোঁ কাৰোৰ চকুত ভগৱানে নকৰাক আমাৰ শত্ৰু মানুহৰ শত্ৰুসকলৰ চকুতো যাতে চকু পানী নহওক দেই যিকোনো কাৰণত আৰু এই যিগৰাকী ভুক্তভোগী মহিলা সেই ভুক্তভোগী মহিলাগৰাকীয়ে উপায় নাপায় আমাৰ নাম্বাৰ যিহেতুকে ইনষ্টাত দিয়া আছে আৰু কংকনাৰ লগতো তেনেকৈ যোগাযোগ কৰিছে কংকনাৰ ভিডিঅ' চাগে আপোনালোকে ইতিমধ্যে চাইছে আৰু মই কল ৰেকৰ্ডিংটো মই ইউটিউবত যোৱাকালি দিছিলোঁ সম্পূৰ্ণকৈ দিব পৰা নাই সাতাইছ মিনিটৰ এটা কল ৰেকৰ্ডিং গতিকে মই ইয়াৰ পাছৰ ভিডিঅ'টোত আপোনালোকক কল ৰেকৰ্ডিংটো শুনাম মানে মোৰ ভিডিঅ'টোত হেৰি নহয় মানে এইটো ফোনৰ পৰা এইটো ফোনলৈ নাহে কিবা এটা হয় মানে নাজানো ইয়াত মই মানে ক্ৰাইম মাষ্টাৰলৈ নিপেলে মানে মই মই ইডিট কৰিব নোৱাৰোঁ সেইটো ভিডিঅ' সেইকাৰণে মই আপোনালোকক শুনাই শুনাই দিম যদি আপোনালোকৰ ধৈৰ্য আছে শুনিব সকলোখিনি গম পাব চকু পানী ওলাই যাব আপোনাৰ যিহেতুকে আজি আমাৰ আমি নিথৰুৱা কেনেকৈ হ'ম যদি মা দেউতা বা ঘৰৰ মানুহে কোনেও ছাপৰ্ট নকৰে মেইন হৈছে হাজবেণ্ডজন হয়নে মেইন হৈছে হাজবেণ্ডজন যদি হাজবেণ্ডজনেই বুকুৰ মাজত নাথাকে তেতিয়া সেই অন্তৰৰ দুখখিনি কথা কাৰ আগত ক'ব নিশ্চয় শাহু শহুৰ আগত যেতিয়া কিছুমান কথা ক'ব শাহু শহুৱেও যেতিয়া সেই অৱহেলিত যে তোৰ মাৰ বাপেৰে নাই তোৰ লগত আমি এইখিনি কৰিলোঁ তোক ছাপৰ্ট দিয়া মানুহ নাই বহুত আছে তেনেকুৱা মানুহ বহুত আছে আমাৰ অন্তৰে নকয় সেইটো আজি যিগৰাকী ভুক্তভোগী মহিলাৰ স্বামী গৈ পেলাই জোনমণি মহন্ত বুলি কোৱা মহিলাগৰাকীয়ে আমাৰ বয়সৰে হ'ব দেই মই এটা কথা কৈছোঁ আপোনালোককতো অকণমান আগত যিটো ভিডিঅ' দিছোঁ দেখা পাইছে মই কিমান সৰুতে বিয়া হৈছিলোঁ আৰু জোনমণি মহন্ত হয়তো আমাতকৈ সৰু হ'ব দুই এবছৰৰ সৰু হ'ব কিন্তু আমি সমবয়সীয়াই হ'ম আমি সমবয়সীয়াই হ'ম আমি আমাৰ লাজ লাগে আমাৰ এতিয়া ল'ৰা ছোৱালী ডেকা হ'ল আমি ল'ৰা ছোৱালীৰ ভৱিষ্যতৰ কথা চিন্তা কৰিব লাগিব হাজবেণ্ড ৱাইফৰ লগত কাজিয়া পেচাল হয় বহুত পৃথক পৃথককৈও থাকে কিন্তু এইটোৱেই নহয় যে কাৰোবাৰ এখন সংসাৰ ভাঙি পেলাই আহি সেই মহিলাগৰাকী আজি ভুক্তভোগী ভুক্তভোগী মহিলাগৰাকীৰ কান্দোনত আমি থাকিব পৰা নাই থাকিব পৰা নাই আজি মই ভিডিঅ'টো এনেকৈ কেলৈ কৰিছোঁ দেৰি কিয় হৈছে কৰা কাৰণ মই এই কথাখিনি মোৰ ল'ৰা ছোৱালীহালৰ আগত মই ক'ব নোৱাৰোঁ ক'ব নোৱাৰোঁ এইমাত্ৰ এওঁ বেংকৰ পৰা ফোন কৰিছে যে তুমি ভিডিঅ'টো দেখোন এতিয়ালৈকে কিয় দিয়া নাই যিহেতুকে মই তেওঁৰ লগত আলোচনা কৰিছোঁ বোলো শুনিছা এনেকুৱা এনেকুৱা কথা কাৰণ আমি কিছু কিছু কথাত ভুক্তভোগী সেইকাৰণে তাৰপাছতে সেই ভুক্তভোগী মহিলাগৰাকী না মাক আছে না দেউতাক আছে এগৰাকী বায়ক বায়েক আছে সম্পৰ্কীয় কিন্তু তেওঁৰ স্বামীজন কি হৈছে ইতিমধ্যে তেওঁ জোনমণি মহন্তই পলুৱাই নিপেলাই পলুৱাই মানে দুইজনৰ গাঁৱতে একদম সম্পূৰ্ণ ভুল আছে আৰু ইতিমধ্যে কল ৰেকৰ্ডিংটো গম পোৱা মতে তেওঁ আগতেও বিবাহিত যেতিয়া এই এইগৰাকী থকাৰ পিছতো বিবাহিত আকৌ এইগৰাকী বিয়া পতাৰ পিছত সকলোখিনি সমাধা হোৱাৰ পিছত আকৌ জোনমণিৰ লগত দুহেজাৰ তেইছ চনৰ বিছ বিছ বছৰ বিছ চনৰ পৰা বিছ নে তেইছ বাইছ চনৰ পৰা আকৌ প্ৰেমলীলা আৰম্ভ হৈ গ'ল গতিকে প্ৰেম মানুহৰ লগত হয় কিন্তু প্ৰেমে যে এনেকুৱা ভয়ংকৰ পৰিণতি ল'ব সেই মহিলাগৰাকীয়ে এতিয়া উচুপনি ইমান কান্দিছে এতিয়া মই এটা কথাই কৈছোঁ মহিলাগৰাকী কিন্তু মোৰ ঘৰলৈ আহিবলৈ ইচ্ছুক কেতিয়া মই মহিলাগৰাকীক মোৰ ঘৰলৈ লৈ আহিম মই যি কৰিব লাগে সেইখিনি মই আপোনালোকৰ ওচৰত দাঙি ধৰিম গতিকে আপোনালোকে এটা কথাই কওক এই যে জোনমণি মহন্তই যে এতিয়া হায়দৰাবাদত গৈ পেলাই যে ইমানকৈ যে উৰণি মই ফটো লগাই দিছোঁ আপোনালোকে চাব ইমানকৈ যে উৰণি লৈ পেলাই আমাৰ নিচিনা মানুহক বুৰ্বক বনাই চাই ৰাধে ৰাধে মোৰ লগত কি হ'ল সেইখিনি মই আপোনালোকক জনাম কিন্তু আপুনি যদি কমেণ্ট দিয়ে তোমাৰ বিষয়ে যদি যদি তোমাৰ বিষয়ে দেখোন আমি এনেকৈ শুনিছোঁ তেতিয়া কি কৰিব লগে লগে আপোনাক ব্লগ কৰিব আৰু মানে কন্দাৰ এটা ইম'জ দিব তেনেকুৱা ধৰণৰ মানে তেওঁ ইমান মানে নিমকি টেঙৰ নিমকি টেঙৰ আৰু লুকাই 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 আমি কি ভিডিঅ' দিছোঁ আমি কি ভিডিঅ' দিছোঁ বেলেগ একাউণ্টৰ পৰা আমি কি ভিডিঅ' দিছোঁ সেইবিলাক চাই পেলাই কি কৰে স্ক্ৰীণশ্বট মাৰি মাৰি মই আপোনালোকক দি দিছোঁ চাব স্ক্ৰীণশ্বট মাৰি মাৰি তেওঁ এতিয়া কি কৰিছে ষ্টৰি লগাইছে যদিহে তোমাৰ সৎসাহস আছে আমি কোৱা কথাখিনি তোমাৰ ৰিপ্লাই দিবা তুমি ৰিপ্লাইটো দিয়া যে মোৰ আপোনালোকে যিসমূহ ভিডিঅ' দেখিছে বা যিসমূহ মোৰ বিপক্ষে ওলাই আছে কথা মোৰ বিৰুদ্ধে যিখিনি তেওঁলোকে অভিযোগ প্ৰকাশ কৰিছে সেই অভিযোগখিনি এনেকুৱা এনেকুৱা মিছা তুমি এবাৰ আহি কেমেৰাৰ আগত কোৱা কিয় প্ৰত্যেকটো কথাটো তুমি কেমেৰাৰ আগত কোৱা অন্তত তুমি এইটোলৈকে কেমেৰাৰ আগত কৈছা বহি লৈছোঁ ভালকৈ মাথা গৰম হৈ আহিছে তুমি ইমানখিনিলৈকে কেমেৰাৰ আগত প্ৰকাশ কৰা যে মই আজি মই একো কাম কৰিব নোৱাৰোঁ নোৱাৰোঁ বুলি কয় কিন্তু মই এতিয়া চাওক এই তিনি মাহতে মই এক লাখ টকা জমা কৰিবলৈ সক্ষম হৈছোঁ সেইখিনি কথালৈকে যেতিয়া তুমি প্ৰকাশ কৰিব পাৰা ভিডিঅ' দি দি ক'ব পাৰা তেনেহ'লে তুমি এজন পুৰুষক এৰি থৈ বেলেগ এজন পুৰুষৰ লগত যে তুমি তাত অকলশৰে আছোঁ বুলি কেলৈ কৈছা তোমাকতো দেখা মানুহে দেখিছে কমেণ্ট বক্স কেলৈ অফ কৰিছা তুমিতো তাক কেতিয়াও অকলে থকা নাই তুমি জিতৰ লগত আশা কৰোঁ বা থিয়েটাৰ পাৰ্টিত থাকোঁতে তুমি থিয়েটাৰ পাৰ্টি আপোনালোককো কৈছোঁ শুনক কমেণ্টবিলাক চাব থিয়েটাৰ পাৰ্টি যেতিয়া তেওঁ সোমাইছিলে সেই থিয়েটাৰ পাৰ্টিত তেওঁৰ হাজবেণ্ডেই সোমোৱাই দিছিলে যিহেতুকে জিতৰ লগত এবাৰ তাই পলাই গৈছে পলাই গৈ পেলাই যেতিয়া আকৌ পুলিচ কেছ হ'ল তেতিয়া ইমান সোণ ভাল স্বামী স্বামীজনে কি কৰিছে যে জিতকতো এতিয়া পুলিচে নিব গতিকে তুমি গুচি আহা আমুক তামুক তেনেকৈ তেওঁলোকৰ ভিতৰত পইচা পাতিও পঠিয়াই দিছে তাইক আহিবলৈ আহিলে তেতিয়া আপোনালোকে এটা ভিডিঅ' দেখিছিল নে তেওঁ সেই কণমানিজনীক সাৱতি ধৰি কন্দা ভিডিঅ' এটা দেখিছিল নে চাব সেই ভিডিঅ'টো আছে ইনষ্টাত চাব কন্দা মানে সৰু ছোৱালীজনী তেতিয়া সাৱটি ধৰি কান্দিছিলে কাৰণ তাই তেতিয়া পলাই গৈ পেলাই প্ৰথমবাৰ সেয়া ঘৰলৈ উভতি আহিলে তাৰপিছত গিৰিয়েকে ভাবিছে আৰু যে এনেকৈ মনটোকে ভাল লগা বুলি ইতিহাস থিয়েটাৰত সোমোৱাই দিলে সোমোৱাই দিয়াৰ পিছত ক'তনো তাই পাহৰিব পাৰে যিটক আকৌ ইতিহাস থিয়েটাৰৰ পৰাই বাহিৰে বাহিৰে পলাই একদম হায়দৰাবাদ পালেগৈ আৰু তাই এতিয়া কি কৈছে যে মোক ঘৰৰ মানুহে এনেকুৱা কৰে বা মই সকলোখিনি কথা ক'ম ক'ব কেতিয়াও নোৱাৰে কাৰণ তাইৰ সৎসাহসেই নাই যদিহে সৎসাহস আছে কমেণ্ট বক্স খুলি চাওক আৰু কেপচনত কি লিখে মোক যোনে যি বেয়া কমেণ্ট দিয়া দি থকা কমেণ্ট বক্স মই কেতিয়াও বন্ধ নকৰা আৰে বাবা হেৰৌ জোনমণি মহন্ত হেৰৌ জোনমণি মহন্ত তই দেখোন কমেণ্ট বক্সেই বন্ধ কৰি থলি কিয় সৎসাহস কিয় নাই কিয় নাই মইতো তোৰ লগৰে হ'ম বা তোৰ তই বাৰু মোতকৈ দুই তিনিবছৰ সৰু হ'বি দেই কথাটো কৈছোঁ দুই তিনি বছৰ তাতকৈ বেছি নহয় মোতকৈ দুই তিনিবছৰ সৰু হ'বি তাতকৈ বেছি নহয় হয়তো সৰু নহ'বও পাৰ সৰু নহ'বও পাৰ কথাটো কৈছোঁ আমাৰ বয়সৰ যেতিয়া মহিলা এগৰাকী বেলেগলৈ পলাই যাব এতিয়া যেনিবা মই পলাই গ'লোঁ এটা উদাহৰণ দিছোঁ মই পলাই গ'লোঁ মোৰ ঘৰৰ পৰিৱেশটো কি হৈ থাকিব মোৰ ল'ৰা ছোৱালীহালৈ মূৰ তুলিব পাৰিবনে যদি মোৰ ছোৱালীজনীক কাৰো ক'ৰবাত বিয়া দিওঁ তেতিয়া তাইৰ শহুৰ শাহুৰলৈকে ক'ব এই তোৰ মাৰে এনেকুৱা এই তোৰ বাপেৰে এনেকুৱা বাপেকৰ কথা নকওঁ এই ইটোৰ মাৰে এনেকুৱা আছিলে তই তেনেকুৱাহে তই তেনেকুৱা ঘৰৰ ছোৱালীহে প্ৰত্যেকটো কথাতে ছোৱালীজনীক দুখ দিব যিহেতুকে তোমাৰ এগৰাকী ছোৱালী এতিয়া অলপ দিনৰ পিছত বিয়া দিবলৈ হ'ব সেই ছোৱালীজনী ভৱিষ্যতৰ কথাটো চিন্তা নকৰি একদম ধুনীয়াকৈ হিলাই হিলাই নাচা নাচাত আমি বেয়া পোৱা নাই তুমি নাচা বাগা তোমাৰ লাইফ তুমি যি কৰা কিন্তু এনেকুৱাও যে তোমাক অধিকাৰ আমি দিয়া নাই এনেকুৱাখিনিও অধিকাৰ কিন্তু দিয়া নাই নাচিব বাগিবা সকলোৱে পাৰিবা কিন্তু কাৰোবাৰ এটা জীৱন ধ্বংস কৰি তুমিতো এটা জীৱন ধ্বংস কৰা তুমি দুখন ঘৰ পাঁচটা ছটা পানী তুমি জীৱন ধ্বংস কৰিছা এফালে জিতৰ পত্নী আৰু বাচ্ছাটোতো আছেই ইমান কষ্টত গুৱাহাটীত কেনেকৈ আছে কাৰণ তাই এতিয়া দুখৰ কথাটো ক'বলৈ কাকো নাই দুখৰ কথাখিনি প্ৰকাশ কৰিবলৈ তাইৰ মাক দেউতাক নাই আৰু সেই মাক দেউতাক নথকাৰ সুবিধাটোলৈ জিতৰ মাক দেউতাকেও বহুতখিনি অত্যাচাৰ কৰে কাৰণ তাই কোনো নাই তাইৰ হৈ মাত মাতিবলৈ তাই হৈ মাত মাতিবলৈ কোনো নাই আৰু এই যে ঘটনাবিলাক হৈ আছে আমাৰ চৰকাৰে এখন আইন উলিয়াব লাগে আগৰ পৰাই কৈছোঁ উলিয়াব লাগে সকলো ওলাই হওক সকলোৱে একত্ৰিত হওক এগৰাকী জোনমণি মহন্তই নহয় বহুত কেইগৰাকী জোনমণি মহন্ত আছে বহুত কেইগৰাকী আছে তেনেকুৱা ভুক্তভোগী মহিলাক মাত মাতিব নোৱাৰে মাত মাতিলে মুখত মাৰে মাত মাতিলেই মুখত মাৰে বা চৰম সিদ্ধান্ত তেওঁলোকে বাচিবলৈ বাধ্য হয় গতিকে এই যে এনেকুৱাখিনি যে এতিয়া হৈ আছে যিটোৰ পত্নীক একো খৰচ ভগত নিদিয়ে যিহেতুকে তেওঁলোকৰ আইনীভাৱে বিবাহ বিচ্ছেদ এতিয়ালৈকে হোৱা নাই আৰু সেই কল ৰেকৰ্ডিংটো শুনিছোঁ কল ৰেকৰ্ডিঙত শুনা পাৰিছোঁ যে জোনমণি মহন্তৰ হাজবেণ্ডে তেওঁৰ লগত মানে বিবাহ বিচ্ছেদ হৈছে বুলি কিন্তু আমি কিমানখিনি সত্য সেইটো আমি নাজানো ৰেকৰ্ডিংটোত শুনা কথা কৈছোঁ কিন্তু এই যে জিতৰ ৱাইফেতো সুন্দৰকৈ প্ৰকাশ কৰিছে যে মোৰ লগত বিবাহ বিচ্ছেদ নোহোৱাকৈ তেওঁ কেনেকৈ আকৌ বিবাহপাশত আৱদ্ধ হ'ব পাৰে আৰু কণমানিজনী এতিয়া চা সাত বছৰত সোমাইছে কণমানিজনী সাত বছৰত সোমাইছে তাইতো বুজি পোৱা হৈছে অকণমান দেউতাক ক'ত আছে তাই এতিয়া বুজি পোৱা হৈছে আৰু সেই কণমানিজনীক অকণমানো তোমাৰ দয়া মমতা নাই তুমি খালি নিজৰ এঞ্জয়টোৰ কাৰণেহে চাছা আৰে পুৰুষে পুৰুষ আছে এচাম পুৰুষ আছে পুৰুষে সুবিধা বিচাৰি ফুৰে যদিহে আমি মাইকীজনী ষ্ট্ৰং হওঁ মাইকীজনীয়ে যদি এটা চৰ মাৰোঁ আহিব পাৰিব নেকি ওচৰ আহিব পাৰিব নেকি ভাল মানুহক লাগে মানুহৰ লগত প্ৰেম হয় প্ৰেম নোহোৱা নহয় আমাৰো মানুহৰ লগত প্ৰেম হৈছে কিন্তু এইটোও প্ৰেম নহয় যে প্ৰেম মানে বিবাহ কাৰোবাৰ জীৱন ধ্বংস কৰা সেইটো কেতিয়াও নহয় প্ৰেম মানুহৰ জীৱনলৈ আহিব পাৰে যিকোনো সময়ত আহিব পাৰে কিন্তু কাৰোবাৰ জীৱন ধ্বংস কৰি কাৰোবাৰ এখন ঘৰ বৰবাদ কৰি তুমি তাৰ লগত থাকা তুমি তাৰ লগত বনোৱা গান নাচ কৰি তোমাৰ আগৰগৰাকীক দেখুওৱা তোমাৰ হাজবেণ্ডক দেখুওৱা মানে সেইবিলাক জ্বলিবলৈ চোৱা লোকক যোৱা লোকক জ্বলাবলৈ হ'লে নিজেই জ্বলি জ্বলি শেষ হ'বা এতিয়া তুমি পাৰিছা নেকি এটা ভিডিঅ' বনাই দিব পাৰিছা লোকে দিয়া ভিডিঅ'কেইটা স্ক্ৰীণট মাৰি মাৰি কানি কানি ইম'চ কেইটামান দি পেলাই তুমি ষ্টৰিত লগাইছা তাকো ইনষ্টাগ্ৰাম ষ্টৰিত আমাক ফেচবুকত বন্ধ মানে ব্লগ কৰিলে যো যিসকলে তাই লিখি দিছে যোনেই মোক এনেকুৱা প্ৰশ্ন কৰিবি মই সকলোকে ব্লগ কৰিম আৰে তোকনো কোন তই কোন তই বুলি কৈছো তই কোন তই কোন সোনকালে ন্যায় পাব লাগে জিতৰ মহিলাগৰাকী মানে সোনকালে ন্যায় পাব লাগে এই ভুক্তভোগী মহিলাগৰাকীয়ে আৰু অতি সোনকালে আমি লগ হৈ পেলাই ভুক্তভোগী মহিলাগৰাকীক আমি লগ কৰিম লগ কৰিম সকলোখিনি কথা কোৱাৰ আগতে ভালে ভালে তোমাৰ লগত থকা সেই জীত বোলাজনক পত্নীৰ লগত যোগাযোগ কৰিবলৈ দিয়া তুমি কিয় ফোন কৰিবলৈ নিদিয়া পত্নীৰ লগত ফোন কৰিবলৈ কেলৈ নিদিয়া পত্নীক পইচা পাতি পঠাবলৈ কিয়লৈ নিদিয়া গতিকে সেইখিনি ব্যৱস্থা সোনকালে কৰিব লাগে আৰু পাৰিলে এতিয়াও সময় আছে নিজৰ নিজৰ সংসাৰলৈ নিজে নিজে ঘূৰি যোৱা ঘূৰি যোৱা এই দুদিনীয়া সুখ কেইদিন থাকিবা এই নাচি বাগি তুমি কেইদিন থাকিবা ইমান যেন তুমি লেবেল ফালি ফালি উৰণি লৈ আমুক লৈ তামুক লৈ মানে ইমান এই ভগৱানৰ প্ৰতি ভক্তি কিয় তুমি জানা তুমি ভুল কৰিছা তুমি জানা তুমি পাপ কৰিছা সেইকাৰণে তুমি ভগৱানৰ প্ৰতি ভক্তিভাৱ দেখাই মানুহক বুৰ্বক বনাইছা মানুহ ইমান বুৰ্বক নহয়তো তুমি ভবাৰ দৰে আমি ইমান মূৰ্খ নহয় নহয় আমি ইমান মূৰ্খ নহয় সত্যৰ সদায় যায় গতিকে ওপৰলৈ থুই পেলালে নিজৰ মুখত পৰে তুমি কাক প্ৰত্যুত্তৰ দিয়া কেপচনত লিখি লিখি কাক কথা ক'বলৈ আহিছা মই আপোনালোকক এটা কথা কৈছোঁ মই কেইদিনমানৰ আগতে এটা ভিডিঅ' দিছিলোঁ যে তাই কি ৰূপ ৰহস্য তাৰমানে তাই এনেকুৱাকৈ লিখে কিচি কা নজৰে নালাগে তাৰমানে এনেকৈ তাই জিতৰ লগত এনেকৈ দি একদম ভিডিঅ' বনাইছে মানে ইমানেই তাইৰ আনন্দত আছে ইমানেই তাই হনিমন কৰিব গৈছে নৱবিবাহিত পত্নী একদম তাই হনিমন কৰিব গৈছে বাৰ্থডে বাচ্ছা বাৰ্থডে হাজবেণ্ড বাৰ্থডে সকলোকে বাদ দি পেলাই তাই কি কৰিছে একদম কিচিকা নজৰ নালাগে সিহঁতৰ যোৰাটো মই যে সেই তেনেকৈ ক'লোঁ ভিডিঅ'টো তাৰপাছতে কিচিকাটো নাই আঁতৰাই দিলে কিচিকাটো আঁতৰাই দিলে দিয়াৰ পিছত কৈছে নজৰ নালাগে কাক নজৰ নালাগিব তই ইমান সুন্দৰনে তোক নজৰ নাথিবলৈ তই ইমান বিশ্ব সুন্দৰী অঁ হয় আচলতে তোৰ বিষয়ে যিবিলাক শুনিছোঁ তোৰ বিষয়ে যিবিলাক লিখ মানে মানুহে কৈছে একেবাৰে লাজেই লাগে সঁচাই আমি মহিলা হ'ব পাৰোঁ কিন্তু মহিলা হ'লে আমি সঁচা কথাটো ক'ম আকৌ সঁচা কথাটো ক'ম আমাৰ জীৱনত প্ৰেম আহিছে প্ৰেম আহিছে আমাৰ জীৱনত নহাকৈ নহয় আমিও কোনো ধোৱা তুলসীৰ পাত নহয় প্ৰেম হয় কিন্তু সেই প্ৰেমটো যে এনেকুৱাখিনিলৈ যে পৰিণত আমি হ'বলৈ কেতিয়াও নিদিওঁ প্ৰেম মানে দুজনৰ মাজত বুজা পৰা তোমাৰ যে কিবা এটা বিপদ হৈছে তেওঁ বুজি পাইছে তোমাক সহায় কৰিছে সেইটো প্ৰেম কিন্তু তোমাৰ প্ৰেম এনেকুৱা ধৰণৰ তুমি টকা লোৱা বহুতে কয় বহুতে লিখিছাত মাৰত সেইকাৰণে তুমি কমেণ্ট বক্সেই অফ কৰি থৈছা ঔ বহুতে কৈছে যে এইগৰাকীয়ে গুৱাহাটীত এনেকুৱা কৰিলে আৰু এইগৰাকীয়ে পইচাৰ কাৰণে এনেকুৱা কৰিলে এইগৰাকীয়ে এনেকুৱা অঁ এতিয়া বুজি পালোঁ তুমি যে পইচাৰ বান্দেল লৈ পেলাই যে আমিও পইচা বান্দেল জাপ জাপকৈ আমি বান্দেল আমি জমা কৰোঁ নকৰা নহয় আমিও জমা কৰোঁ কিন্তু ক'ৰ পৰা জমা কৰোঁ তুমি যে কৈছা আমুকটো কৰোঁ তামুকটো কৰোঁ এইখিনি পইচা জমা কৰিবলৈ সক্ষম হৈছোঁ দুজনৰ ইনকম ন থকা এটা ৰুমতে থকাটো এটা ৰুমতে তোমালোক কাক বুৰ্বক বনাবলৈ আহিছা তোমাৰ আশে পাশে যিমান মানুহ আছে হায়দৰাবাদত আমাৰ অসমীয়া সকলোৱে কমেণ্ট কৰিছা যে এইজনীক টিগিলগিলাই থকা দেখোঁ সেইটোৰ লগত বাইকত ঘূৰি গতিকে তুমি মানুহৰ মূৰ্খ বনাই বনাই অকলে আছোঁ অকলে আছোঁ নক'বা তোমাক কেমেৰামেনজন দেখুৱাই দিয়া কোন তোমাকতো সুন্দৰ সুন্দৰকৈ ফুৰাবলৈ নি কেমেৰা কৰি কৰি ইমান ধুনীয়া ৰিলচ বনোৱা তোমাক দেখাই দিয়া লাজ লগা নাই লাজ লাগিছেনে নাই নিজৰ জীয়ৰীয়ে এতিয়া মেট্ৰিক দিছে নে মেট্ৰিক পাছ কৰিছে নাজানো বাৰু সিমানখিনি কিন্তু নিজৰ জীয়াৰীজনীৰ কাৰণে অকণো চিন্তা কৰা নাই ঠিক আছে হাজবেণ্ডৰ লগত কিবা এটা বেয়া পাইছে হাজবেণ্ডৰ কথা বাদ দিছোঁ তোমাৰ ছোৱালীকেইজনী তুমি ঔৰষত জন্ম তোমাৰ ঔৰসধ জন্ম হৈছে তোমাৰ ছোৱালীকেইজনী দহ মাহ দহ দিন গৰ্ভত থৈ তুমি ছোৱালীকেইজনীক জন্ম দিয়াৰ পিছত কেনেকৈ এৰি থৈ যাব পাৰিলা কিয় এৰি থৈ যাব পাৰা জান কোন চাম মানুহে এৰি থৈ যাব পাৰে যি চামে নিজৰ সুখটোৰ কথা ভাবে নিজৰ এনজয়টোৰ কথাই ভাবে ক'বলৈ বেয়া আৰু সেই শব্দটো নকওঁ সেই শব্দটো নকওঁ লাজ লাগে থৈত চাল্লা তই কেনেকৈ নাচি আছ তাত কেনেকৈ তই এনেকুৱাখিনি কথা কৈ কৈ নাচি আছ লাজ লগা নাইতো তই মানে সঁচাই দেই সঁচা দেই এইটো জীয়েৰৰ ওচৰৰ মানে তোৰ জীয়েৰৰ ধ্বংস কৰিলি জীৱন ধ্বংস কৰিলি বেলেগ এগৰাকী এজনলৈ যেতিয়া বিয়া হৈ যাব জীয়েৰে তেতিয়া তাত শাহুৱে শহুৱেকৈ এইবিলাক শুনাব যে তেতিয়া কিন্তু একদম আৰু মানে আমি সেইবিলাক চিন্তা কৰোঁ অকণমান দৰকৈ চিন্তা কৰিবি এই ৰূপ যৌৱন বেছিদিন নাথাকে এনেকৈ ঘূৰি চাবি অলপ দিনৰ পাছত তেতিয়া তোক তই যেতিয়া এনেকৈ ঘূৰি চাবি চাবলৈ সকলোলৈ ঘূৰিতো চাবিয়েই তই ঘৰৰ মানুহলৈ মোক এতিয়া কোনে চাব বুলি তেতিয়া তোৰ ওচৰত কোনো নাথাকিব কোনো নাথাকিব অভিশাপ তই হাঁহিব পাৰ কিন্তু তোৰ মনত কিমানখিনি তই দুখ লৈ আছ ঘৰখন পোৱা নাই মানুহে তোক এইটো তাৰমানে তই এটাই ভাবি আছিলি মই মানুহখিনি কেনেকৈ থাকোঁ মোৰ দুখগুণ মই পূৰা মানে চেণ্টি ফালি থাকোঁ আৰু তেতিয়া মই একদম ফলোৱাৰছ বঢ়া আমুক কৰিম তেতিয়া মই পইচা আৰু পাম হয়নে নহয় কিন্তু তোৰ নিচিনা এজনী চৰিত্ৰ সীনা মহিলাৰ ভিডিঅ' এতিয়া যিসকলে বুজি পায় কেতিয়াও নাচায় তই নিজকে সতি সাবৃত্তী দেখাই বেলেগৰ পাত্তাই নিদিয় কিবা এটা যদি ফটোখন যদি কিয় তাৰ লগত এনেকুৱা আছে নেকি নহয় মই চেলিব্ৰেটি মানুহ যে সেইকাৰণে মোৰ লগত যোনে যোনে ফটো উঠে সেয়া ফটো মই আপলোড দিওঁ তাইৰ ৰিপ্লাইটো তেনেকুৱা তাৰপিছতে আপোনাক ব্লক কৰি থৈ দিয়ে গতিকে মই এতিয়া কেকক ইমান ফটো দিছোঁ তাই আজি ৰাতিপুৱা লগাইছে সেয়া ষ্টৰি গতিকে চাওক আৰু আপোনালোকৰ মতামতসমূহ জনাব লগ পাম আপোনালোকক নতুন এটা ভিডিঅ'ৰ সৈতে